নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি এইটো ভিডিঅ'ত আলোচনা কৰিম আসাম জিঅ'গ্ৰাফি কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আলোচনা কৰিম। আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু ডেছক্ৰিপশ্যনত মই PDF লিংকবিলাক দি থৈছোঁ, আপোনালোকে তাৰপৰা ডাউনলোড কৰি ল'ব পাৰিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াতে প্ৰথম কুৱেশ্যনটোত আছে দ্য অৰিজিন অৱ দ্য বৰাক ৰিভাৰ লাইজ ইন, বৰাক নদীৰ উৎপত্তি হৈছে। ইয়াতে অপশ্যনকেইটা আপোনালোকে চাই লওক আৰু মই অপশ্যনকেইটা কৈ নাযাওঁ। আৰু আপোনালোকে যদি কুৱেশ্যনটোৰ এনচাৰ জানে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ, বৰাইল ৰেঞ্জ। অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ। বৰাক নদীৰ উৎপত্তি হৈছে বৰাইল ৰেঞ্জৰ পৰা। অপশ্যন নাম্বাৰ এটো হৈছে কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ টু, হুইচ অফ দ্য ফলোয়িং ট্ৰি ইজ প্ৰিডমিনেণ্ট ইন দ্য ফৰেষ্ট অফ আসাম। নিম্নলিখিত কোনজোপা গছ অসমৰ অৰণ্যত প্ৰধান। এটা অপশ্যনকেইটা দিয়া আছে বেম্বো, চল, হলং, টিক। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, চল। অপশ্যন নম্বৰ বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন গৈছোঁ, কুৱেশ্যন নাম্বাৰ থ্ৰী, হুইচ টু প্লেচেছ হেভ বিন কানেক্টেড বাই ভূপেন হাজৰিকা ব্ৰিজ। কোন দুটা ঠাই ভূপেন হাজৰিকা দলঙৰ দ্বাৰা সংযোগ কৰা হৈছে? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি, ঢলা চতিয়া। অপশ্যন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ। কুৱেশ্যন নাম্বাৰ ফ'ৰ, দ্য প্ৰপ'জ টিপাইমুখ ডেম ইজ টু বি কনষ্ট্ৰাক্টেড অভাৰ হুইচ ৰিভাৰ। প্ৰস্তাৱিত টিপাইমুখ বান্ধটো কোনখন নদীৰ ওপৰত নিৰ্মাণ কৰা হ'ব? অপশ্যনকেইটা দিয়া আছে ব্ৰহ্মপুত্ৰ ৰিভাৰ, সুৰমা ৰিভাৰ, দিবাং ৰিভাৰ, বৰাক ৰিভাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ডি, বৰাক ৰিভাৰ। কুৱেশ্যন নাম্বাৰ ফাইভ, দ্য ডেছ আসাম ডিষ্ট্ৰিক্ট আৰ মেজৰ ৰিজাৰ্ভ অৱ অইল এণ্ড গেছ। ইয়াতে দিয়া আছে অসম ডেছ জিলাসমূহ তেল আৰু গেছৰ মুখ্য ভাণ্ডাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি, আপাৰ। কুৱেশ্যন নাম্বাৰ ছিক্স, হুইচ শ্বিডিউল অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ দ্য এডমিনিষ্ট্ৰেশ্যন অৱ ট্ৰাইবেল এৰিয়াছ ইন আসাম। ভাৰতীয় সংবিধানৰ কোনটো অনুসূচিত অসমৰ জনজাতীয় অঞ্চলৰ প্ৰশাসনৰ বিষয়ে সম্পৰ্কিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি, ছিক্স। অপশ্যন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ ছেভেন, হুইচ অফ দ্য ফলোয়িং ৰিভাৰ ইজ নোন এজ কামেং ইন অৰুণাচল প্ৰদেশ। নিম্নলিখিত কোনখন নদীক অৰুণাচল প্ৰদেশৰ কামেং বুলি জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ডি, জিয়া ভৰলী। অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ এইট, হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট অৱ আসাম ডাজ নট কাম আণ্ডাৰ দ্য জুৰিছডিকশ্যন অৱ PTC। নিম্নলিখিত কোনখন জিলা BTCৰ অধিকাৰ ক্ষেত্ৰৰ অধীনলৈ নাহে? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি, ওদালগুৰি ডিষ্ট্ৰিক্ট। অপশ্যন নাম্বাৰ বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যনত গৈছোঁ, কুৱেশ্যন নাম্বাৰ নাইন, হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট অৱ আসাম ডাজ নট হেভ এনি ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী উইথ বাংলাদেশ। নিম্নলিখিত কোনখন জিলাৰ বাংলাদেশৰ সৈতে কোনো আন্তঃৰাষ্ট্ৰীয় সীমা নাই? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি, হাইলাকান্দি। নেক্সট কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ টেন, দ্য ট্ৰপিকেল ৰেইন ফৰেষ্ট ইন আসাম ইজ। অসমৰ ক্ৰান্তীয় বৰ্ষাৰণ্য হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি, দিহিং পাটকাই ৰেইন ফৰেষ্ট। নেক্সট কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ ইলেভেন, দ্য মেজৰ ৰিজাৰ্ভছ অফ লাইমষ্টোন আৰ ইন ডেছ এণ্ড ডেছ ডিষ্ট্ৰিক্ট।
সোণশিলৰ মুখ্য ভাণ্ডাৰ দেছ আৰু দেছ জিলাত আছে, জিলা দুখনৰ নাম সুধিছে। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ, ডিমা হাছাও এণ্ড কাৰ্বি আংলং। অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ 12, হুইচ অফ দ্য ফলোয়িং জিঅ'গ্ৰাফিকেল লাইন্স পাছেছ থ্ৰু দ্য ষ্টেট অফ আছাম। নিম্নলিখিত কোনটো ভৌগোলিক ৰেখা অসম ৰাজ্যৰ মাজেৰে পাৰ হৈ যায়? ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ডি, নন অফ দিছ। ইয়াত থকা কোনো এটা লাইন পাৰ হৈ নাযায় অসমৰ মাজেৰে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ 13, হুইচ অফ দ্য ফলোয়িং নৰ্থ ইষ্টাৰ্ণ ষ্টেট শ্বেয়াৰ্ছ দ্য লংগেষ্ট বাউণ্ডেৰী উইথ আছাম। নিম্নলিখিত কোনখন উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যই অসমৰ সৈতে আটাইতকৈ দীঘল সীমা ভাগ বতৰা কৰে? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ বি, মেঘালয়। মেঘালয়ে অসমৰ লগত আটাইতকৈ দীঘল সীমা ভাগ বতৰা কৰে। কুৱেশ্যন নাম্বাৰ 14, হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট অফ আছাম ডাজ নট হেভ এন ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী উইথ বাংলাদেশ। নিম্নলিখিত কোনখন জিলাৰ বাংলাদেশৰ সৈতে আন্তঃৰাষ্ট্ৰীয় সীমা নাই? শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ডি, হাইলাকান্দি। অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ। কুৱেশ্যন নাম্বাৰ 15, হুইচ অফ দ্য ফলোয়িং ষ্টেট ইজ নট চিটুৱেটেড টু দ্য ইষ্ট অফ আছাম। নিম্নলিখিত কোনখন ৰাজ্য অসমৰ পূৰ্বত অৱস্থিত নহয়? অপশ্যনকেইটা দিয়া আছে মিজোৰাম, নাগালেণ্ড, মণিপুৰ, অৰুণাচল প্ৰদেশ। শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ, মিজোৰাম। ধন্যবাদ, আজি এইকেইটা আছিলে কুৱেশ্যন। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।